নমস্কাৰ ধুনীয়া আপোনালোকৰ বাবে এইযোৰ হৈছে হোৱাইটত কটন উনি খুবেই ধুনীয়া এযোৰা ইয়াতে অকল মেৰুনত বুটাবোৰ ধুনীয়াকৈ কৰা হৈছে আৰু এখন হ'ব চাদৰখন এই কাপোৰযোৰ আপোনালোকে ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 2300 টকা আৰু এইযোৰ খুবেই ধুনীয়া কালাৰটো হ'ব লাইট বেবি পিংকত ইয়াতে ধুনীয়াকৈ ফুলবোৰ কৰা হৈছে এবাৰ এবাৰ ফুলৰ ডিজাইন আৰু ইয়াৰে ছাইড পটি থাকিব এনেকৈ এখন হ'ব চাদৰখন এই কাপোৰযোৰ আপোনালোকে ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 2300 টকা আৰু এইযোৰ হ'ব লাইট গ্ৰীণত কটন উনি খুবেই ধুনীয়া যোৰা এইযোৰ গুণা আৰু সূতা ফুলত ধুনীয়াকৈ কৰা হৈছে ইয়াৰে ছাইড পটি থাকিব এইকেইটা ছাইড পটি হ'ব এই কাপোৰযোৰ আপোনালোকে ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 2400 টকাত ধুনীয়াকৈ ল'ব পাৰিব আৰু এইযোৰ খুব মৰম লগা ইয়াৰ কিন্তু এক পিচে আছে গুণা আৰু সূতা ফুলত খুব ধুনীয়াকৈ কৰা হৈছে গোটেই কাপোৰযোৰ আৰু ইয়াৰ ছাইড পটি থাকিব এনেকৈ আৰু এখন হ'ব চাদৰখন এইযোৰ আপোনালোকে ল'ব পাৰিব 2300 টকাৰ ৰেডি টু ৱেৰ কৰি আৰু এইযোৰ খুবেই ধুনীয়া কালাৰটো হ'ব ইয়াতে বটল গ্ৰীণ কালাৰ গুণা আৰু সূতা ফুলত ধুনীয়াকৈ কৰা হৈছে ছাইড পটি এনেকৈ থাকিব আৰু এখন হ'ব চাদৰখন এই কটন উনিযোৰা ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 2400 টকা আৰু এইযোৰ হ'ব কালাৰটো এছ কালাৰ খুব ধুনীয়াকৈ কৰা হৈছে ইয়াৰে ছাইড পটি এনেকৈ কৰা হৈছে আৰু ইয়াৰ চাদৰখন থাকিব এনেকৈ এইযোৰ ল'ব পাৰিব 2300 টকাৰ ৰেডি টু ৱেৰ কৰি আৰু এইযোৰো খুবেই ধুনীয়া হ'ব ইয়াৰো কালাৰটো হ'ব এছ